নমস্কাৰ ডিৰেক্টৰ অফ সেকেন্ডাৰী এডুকেশ্যন ডিপাৰ্টমেণ্টৰ পৰা এটি আৰ্জেণ্ট নোটিফিকেশ্যন অলৰেডি আহি গৈছে অৰ্থাৎ যিসকলে মেট্ৰিকত ফাৰ্ষ্ট ডিভিজন নহয় আগৰবাৰ ফাৰ্ষ্ট ডিভিজনত যিবিলাকে আনন্দৰাম বৰুৱা এড পাইছিল এই ক্ষেত্ৰত তেওঁলোকৰ এইবাৰ এৱাৰ্ড দিয়া নহ'ব বুলি ঘোষণা কৰিছে কিন্তু যিসকলে 75% অৰ্থাৎ ষ্টাৰ নম্বৰ পাবলৈ সক্ষম হৈছে তেওঁলোকৰ কাৰণে এটি গুৰুত্বপূৰ্ণ এছএমএছ আহি গৈছে যিসকলে সেই সময়ত অনলাইনৰ বাবে আবেদন কৰা নাছিল তেওঁলোকৰ কাৰণে আৰু এটা ভাল খবৰ আহিছে খবৰটো আপোনালোকক জনাম তাৰ আগতে কৈ থাও এনেকুৱা এডুকেশ্যনাল ইনফৰমেশ্যন সমূহ পাবলৈ হলে এই চেনেলটো এতিয়া সাবস্ক্ৰাইব কৰিব এতিয়া হো আজিৰ ভিডিঅ'ৰ মূল কথালৈ যিসকল ছাত্ৰ ছাত্ৰীয়ে মেট্ৰিকত ষ্টাৰ নম্বৰ পাইছে অৰ্থাৎ 75% বা তাৰ ওপৰত পাৰ্চেন্ট তেওঁলোকৰ আছে তেওঁলোকে 18 তাৰিখৰ আগতেই এই কামটো কৰিব লাগিব এতিয়া আপোনালোকক আমি যেটো অৰ্ডাৰ আহিছে সেই অৰ্ডাৰটো পঢ়ি শুনাম সাবজেক্টত আছে regarding submissions of applications of beneficiaries with details of bank account for providing cash award amount to দিছে 16000 is to the students who have secured star marks and above in the SSLC examinations 2022 মেট্ৰিক পৰীক্ষা যিসকলে ষ্টাৰ মাৰ্ক বা তাৰ ওপৰত নম্বৰ পাইছে তেওঁলোকৰ কাৰণে 16000 কৈ এৱাৰ্ড দিয়া হ'ব Sir, with reference to the subject above, I am to inform you that the govt is going to implement the Anundoram Borooah Award Scheme 2022 by providing cash award. Ever cash award দিব 16000 কৈ is to the students who have secured star marks and above in the SSLC and HM examination 2022. In these connections, the online applications are already invited from the beneficiaries of the schemes by the Board of Secondary Education's already application the Board of Secondary Education already loise Assam's through portal. But it is seen that all beneficiaries of the schemes have not yet submitted their online applications in this portal. কিন্তু এটা গুৰুত্বপূৰ্ণ এটা কথা কৈছে যিসকলে সেই পৰ্টেলত অনলাইন আবেদন কৰা নাছিল I therefore request you to instruct all head of institutions under your jurisdictions to communicate with the beneficiaries who could not submit applications through online. Head teacher hokolok eta kothai inform korise jihokole hei online to abedon kora nasil they can submit offline applications teolokor karone etia offline hei application homu offline mode dibo lagibo with bank account informations bank account details homu loi dibo lagibo in the prescribed format to the director on or before 18 August 2022 without fail অর্থাৎ 18 তাৰিখৰ আগত নাইবা 18 তাৰিখলৈকে তেওঁলোকে এই আবেদনটো কৰিব পাৰিব অফলাইন মোডত গতিকে যিসকলে সেই সময়ত অনলাইন পৰ্টেলত কৰা নাছিল তেওঁলোকৰ কাৰণে এটা ভাল খবৰ আহিছে তেওঁলোকে নিশ্চয় এতিয়া অফলাইন মোডত দিব পাৰিব আৰু যিসকলে এই ক্ষেত্ৰত অনলাইন কৰা নাছিল তেওঁলোকে তেওঁলোকৰ ইনষ্টিটিউচনৰ যিটো হেড আছে এই হেড টিচাৰক তেওঁলোকে ইনফৰ্ম কৰিব লাগিব এটা এটা খুব মষ্ট আৰ্জেন্ট নোটিফিকেশনস গতিকে এই সুবিধাটো এতিয়াই লৈ লব আৰু পৰৱৰ্তী ইনফৰমেশন হ'ব আপুনি হলে চেনেলটো এতিয়া সাবস্ক্ৰাইব কৰিব আৰু অল অপচনত আপোনালোকে নোটিফিকেশনৰ অল অপচনটো অন কৰি থৈ দিব ধন্যবাদ